এই অনুষ্ঠানৰ উদ্দেশ্য হাস্যৰসৰ যোগানহে। অনুষ্ঠানত উপস্থাপিত বিষয়বস্তু বা চৰিত্ৰৰ লগত কাৰোবাৰ সাদৃশ্য মাত্ৰ এক কাকতলীয়া সংযোগহে। এটা কথা মই কৈ দিছো, এটা এছঅপি বনাব লাগিব। এছঅপি পুৰা আমাৰ নিয়ম মতে হ'ব লাগিব সব। আচ্ছা, ৰাস্তাৰ ভিতৰত হওক, ঘৰৰ ভিতৰত হওক, বাথৰুমৰ ভিতৰত হওক, সব আমাৰ এছঅপি চলিব। সবকে বুজাই দিবি, তালিবান চালিবান নুবুজিলে ডাইরেক্ট উড়াই দিবি। কাপোৰে মুখত এইটো আমাৰ মাইকী মানুহ পিন্ধে, খুন মুখত পিন্ধে। চাই থাকিব লাগে, দাড়ি কিয় নে ৰে? আমাৰ অসমীয়া মানুহ দাড়ি থাকিব নি? কাপোৰ মুখত নহয়, এইটো লেডিজে মাৰে আমাৰ মুখত নহয়। কি ড্ৰেছ ৰে এইবিলাক? মই সবকে কৈ দিছো, কিন্তু বেছি ধেমালি নকৰিবি, এতিয়া তালিবান আমাৰ মতে চলিব সব। হেই তই মনে মনে থাক, হৈ থাক, আমাৰ মতে চলিব। এইবিলাক কি ড্ৰেছ পিন্ধি আছে? তোৰতো অলপ চলপ ঠিকে, তই এইটো কি পিন্ধি আছে? লং পেণ্ট আৰু টপ। কি টপ আছে এইটো? এই বেছি কথা কবি, তোৰ টপ উৰাই দিম মই, মাথা বেয়া কৰিব। তই এইফালে, তই এইফালে, এই কৈছে নাই কি হ'ল? এইবিলাক ড্ৰেছ বাদ দি বুৰ, এই তই চুপচাপ বহি থাকিব দিছো, এইবিলাক ড্ৰেছ বাদ দিব লাগিব। কিয় হে? আমি হলো তালিবান, এটা তালিবান এছপি মতে তহঁতি বুৰ্খা পিন্ধিব লাগিব, বুৰ্খা পিন্ধি থাকিব লাগিব, এনেকে এইচব নচলিব। আমি বা কিয় বুৰ্খা পিন্ধিব লাগিব? কাৰণ আমি কম, এতিয়া তালিবানে ক'লে চব কৰিব লাগিব। আপোনালোক কোন হয়? আরে কহি আছে দেখোন তালিবান বুলি, আমাৰ এটা এছপি নিজস্ব আছে। এইটো কি বান কি? এইফালে বুৰ্খাটো মই দেখাই আছো, আৰে তোক পিন্ধাই দেখাই আছো। এইটো দুই মূৰে এনেকে ধৰিবি, চাই ল, দুই মূৰে এনেকে ধৰিবি, চকুটো খালি ওলাই থাকিব, এনেকুৱা কৰি পিন্ধি দে, মই তোক পিন্ধাই দেখাই দিওঁ।
ঠিকে থাকে গল মানে মই তোহঁতক কিমানবার মই কৈছো যে সদনত যেতিয়া মোৰ লাঞ্চৰ সময় হ'ব মোক যাতে তহঁতে ভাত নিদিয়ে কাৰণ ভাত একেহি ভাত দিয়াৰ পিছত মইতো ৰখিব নোৱাৰো ভাতখিনি খাই দিয়াৰ লগে লগে মোৰ যিটো টোপনি আহিছে মই সদনত বক্তব্য দিয়াটো দূৰৰ কথা বহি থাকিব পৰা নাই ইমান টোপনি আহিছে মোৰ কালিৰ পৰা যাতে মই ৰুটি পাওঁ সদনত অন্তত লাঞ্চৰ সময়ত যাতে মই ৰুটি পাওঁ অঁ কাইলৈ পৰাতো এছেম্ব্লিয়ে নাই মুঠতে মোক ৰুটি দিয়াৰ ব্যৱস্থা কৰিবি হ'ব ঠিক আছে হয় দাদা এতিয়া আপোনাৰ এটা অভিযোগ উঠি আছে যে সেই যে 10 কোটি টকা আপুনি জেলত থাকোঁতে দাবী কৰা নাই প্ৰথম কথা মই আপোনালোকক কথা এটা কৈ দিব বিচাৰিছোঁ যে এনেকুৱা ধৰণৰ ফাকলাণ্ডু কথা মোক আপোনালোকে নুসুধিব বেলেগ যদি কিবা ধৰণৰ ৰাইজৰ হকে প্ৰশ্ন আছে মোৰলৈ ডাইৰেক্ট কিবা বেলেগ কথা আছে এইবিলাক সোধক এই বেলেগে কোনোবা একদম এই গৰু চোৰ টাইপ মানুহে কয় ফাকলাণ্ডু কথা মোক নক'ব বেলেগ কিবা আছে যদি সোধক হয় দাদা এতিয়া কথাটো হ'ল যে আজি বিশেষকৈ এনেই আপোনাক বিধানসভাত দেখা একদম উগ্ৰমূৰ্তি ধাৰণ কৰি থাকে বহুতো কথাত প্ৰতিবাদ কৰি থাকে নিজৰ বক্তব্য আগবঢ়ায় কিন্তু আজি আপুনি টোপনি গ'ল শুই থাকিলে তাৰ কাৰণটো কি পোন প্ৰথমে মই এটা কথা কৈ দিওঁ যে মই সদন ত্যাগ কৰি আহিছোঁ আজি মই নিজে মই সদন ত্যাগ কৰি ওলাই আহিছোঁ আৰু এই যে যোনটো এটা নিউজ বাজি আছে যে মই সদনত টোপনিয়াই আহিছোঁ সেইটো কোনো টোপনি নহয় মই টোপনিয়াই থকা নাই মই সম্পূৰ্ণৰূপে সকলোবোৰ কথা মই শুনি আছোঁ মুখ্যমন্ত্ৰীয়ে কি ধৰণৰ কি কথা কৈছে মই সকলো শুনি আছোঁ কেৱল মই প্ৰতিবাদৰ স্বৰূপ এটা নতুন ধাৰা মই সৃষ্টি কৰিব বিচাৰিছোঁ মই প্ৰতিবাদ জনাই তাত চকু মুদি খোৱাৰ ভাজ ধৰি আছোঁ যাতে মুখ্যমন্ত্ৰীৰ কোনো কথাত মই আওকাণ কৰিব পাৰোঁ যি কথাই নকওক আওকাণ কৰিব পাৰোঁ তাৰ বাবে মই চকু মুদি আছোঁ কিন্তু মোৰ কাণ দুখন মই এক্টিভ কৰি ৰাখিছোঁ তেওঁ প্ৰত্যেকটো কথা মই ভালদৰে শুনিছোঁ আৰু তাৰ সময়ত মই জবাব যি দিব লাগে মই দিম আপুনি টোপনি মাৰিও প্ৰতিবাদ কৰিছে এইটো কেনেকুৱা ধৰণৰ কথা কথাটো এনেকুৱা অলপ যে এই চৰকাৰখনে যিহেতু দাবী কৰি আছে বহুদিনৰ পৰাই এটা দাবী কৰি আছে যে তেওঁলোকে পৰিৱৰ্তন আনিছে পৰিৱৰ্তন যদি আনিছে অকলতো চৰকাৰখনৰ পৰিৱৰ্তন চৰকাৰে কাৰ কাৰণে পৰিৱৰ্তন আনে আমাৰ জনতাৰ কাৰণে আনে গতিকে সেই পৰিৱৰ্তনৰ মাজত কিজানি ময়ো সোমাই গ'লোঁ গতিকে মই প্ৰতিবাদৰ যোনটো ছিষ্টেম যোনটো ফৰ্মেট অলপ মই পৰিৱৰ্তন আনিছোঁ এতিয়া এই গেলা গৰমত ৰাস্তাত বহি প্ৰতিবাদ কৰাৰ দিন নাই গতিকে যিহেতু অসমৰ ৰাইজে শিৱসাগৰৰ ৰাইজে মোক এটা সুযোগ দিছে যে মই সদনত বহিব পাৰোঁ তাৰ বাবে মই সদনত প্ৰতিবাদ কৰা শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰাৰ এটা নতুন ফৰ্মেট মই ওলাইছোঁ আৰু সেইটো হৈছে যে টোপনি অহাৰ ভাও ধৰি মই আজি প্ৰতিবাদ জনাইছোঁ হয় আমাৰ অসমীয়াত এটা ফকৰা যোজনা আছে বোলে শুই থকা শিয়ালে হাঁহ ধৰিব নোৱাৰে গতিকে আপুনি যিহেতু শুই গ'ল আজি গতিকে বহু মানুহে কৈছে যে আপুনি হাঁহটো ধৰিব নোৱাৰিব মই এইখিনিতে এটা কথা ক'ব বিচাৰোঁ যে যিহেতু পৰিৱৰ্তন অহা বুলি চৰকাৰখনে দাবী কৰিছে ফকৰা যোজনাটো পৰিৱৰ্তন আহিছে আগতে আছিলে যে শুই থকা শিয়ালে হাঁহ ধৰিব নোৱাৰে কিন্তু এতিয়া সেই শিয়াল তেনেকুৱা হৈ থকা নাই কাৰণ শিয়ালে আগতে হাঁহ ধৰি লয় তাৰপিছতহে শুৱে গতিকে হাঁহ মই ধৰা আছে গতিকে মই শুই পেলাই প্ৰতিবাদ জনাব পাৰোঁ আৰু সেইটো মোৰ একদম অধিকাৰ সেইটো মোৰ অধিকাৰ শান্তিপূৰ্ণভাৱে মই সদনত কোনো ধৰণৰ এটা অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নকৰাকৈ প্ৰতিবাদ জনাইছোঁ যে মই শুই পেলাই মই প্ৰতিবাদ জনাইছোঁ হয় ধন্যবাদ মই মানে তোমালোকক আজি এটা পাৰ্চনেলি একদম পাৰ্চনেলি দেই এইটো কথা আছে ন পাৰ্চনেলি এটা কথা ক'ব বিচাৰিছোঁ যে মোৰ কালিৰ পৰা অকণমান গাটো বেয়া বেয়া মানে কি হৈছে মানে কেনেকুৱা আৰু মই অকণমান টেনশ্যনতো আছোঁ ষ্ট্ৰেছতো আছোঁ আৰু মানে কিবা এটা অধৈৰ্য টাইপ হৈ আছোঁ গতিকে মই ভাবিছোঁ এবাৰ ডক্টৰক মই কনচাল্ট কৰি পেলাই
এটোৰ মই কিবা এটা কৰিম নে কি আপোনাৰ মানে অকণমান অধৈৰ্য টাইপ লাগে ন অধৈৰ্য বিৰাট অধৈৰ্য হৈ আছো কালিৰ পৰা কালিৰ পৰা আপুনি কালিৰ পৰা আৰম্ভ হৈছে হয় হয় আচ্ছা আচ্ছা বুজিছো বুজিছো মানে দাদা হেৰি হৈছে আপোনাৰ এইকেইদিন বিধানসভাত আপুনি প্ৰায় এই 13-14 দিন একে ঠাই কৰি কৈ আছে নহয় একদম একদম এতিয়া আজিৰ পৰাটো বন্ধ আজিৰ পৰা যিহেতু বন্ধ গতিকে আপোনাৰ মনত সেইটো সোমাই আছে যে কি কৰিম কি নকৰিম গতিকে আপুনি এটা কাম কৰিব বিধানসভা যিহেতু বন্ধ আপুনি যিহেতু কথা ক'ব নোৱাৰিব আপুনি এতিয়াৰ পৰা য'তে যায় এখন আইনা লৈ যাব মানে গ্লাছ দি আইনা আইনা এখন লৈ যাব আচ্ছা আইনা এখন লৈ গৈ আপুনি তাতেই নিজকে চাই চাই যিমান পাৰে একদম বিধানসভাত কোৱাতেই কথা কৈ থাকিব একদম উচ্চ স্বৰে তেতিয়াহ'লে অলপ কি জানি ভাল পাম পাতল পাতল লাগিব পাতল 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 লাগিব ধন্যবাদ দে ধন্যবাদ ঠিক আছে ধন্যবাদ প্ৰেক্টিছ কৰি থাকিব আপুনি তেনেকৈ আহক বাইদেউ আহক বহক বহক এই মানে আজি এই উঠক উঠক এইখন দাঁত চকী কোমলত বহক কোমল মানুহ আকৌ কোমল চকীত বহিলেহে ভাল লাগে দিয়কচোন কি যে কয় এই সঁচাকৈ কৈছোঁ বাইদেউ আজি মোৰ বিৰাট ভাল লাগিছে মানে আজি আপুনি মোৰ ঘৰত আৰু মানে কি বাইদেউ মানে মই দেখা মানে বেষ্ট লেডিজ পাৰ্চনেলিটি মই আপোনাকে পাওঁ কিন্তু সঁচা কথা কৈছো বাইদেউ বিশ্বাস কৰক মোক খালি মোৰ এটা কথা দুখ লাগে আৰু মানে কি ধৰক মই সোনকালে কিছুমান ডিচিশ্যন লৈ ললো ভুল ডিচিশ্যন কিছুমান মানে মই ভাবোঁ কি আপোনাৰ সান্নিধ্য আগতেই যদি মই পালোহেঁতেন কি যে কয় আৰু আপুনি দেই একদম মনৰ কথা কৈছো বাইদেউ একদম মনৰ কথা কৈছো আৰু আপোনাৰ মানে আপোনাৰ যি কথা কোৱা আপোনাৰ ধৰণ আপোনাৰ খোজ কাঠল উখৰাম একদম কি ধুনীয়া পাৰ্চনেলিটি বা এনেকুৱাহে পলিটিচিয়ান হ'ব লাগে হেৰি নহয় আপোনাৰ মানুহজনী নাই নেকি অ মানুহজনী আছে আছে চাগে ক'ত মাতি দিয়ক আকৌ আহিছো যিহেতু কথা এষাৰ পাতো অ লাগিবই নেকি হয় মাতিলেতো ভালেই আছিল মাতকচোন অ মাতিম বাৰু এই অ তাইও মিটিঙত যাব নহয় আপোনাৰ লগত হয় অ আচ্ছা আচ্ছা পাহৰিলে নেকি নাই নাই পাহৰি গৈছিলো মানে আপোনাক দেখাৰ লগে লগে চব কথাই পাহৰি যাওঁ নহয় এয়া এই আমাৰ বাইদেউ আহিছে অ গৈছো আহা এই বাইদেউ আহিছে আজি কিন্তু গেৰুৱা পাৰ্টি দেখাই দিব লাগিব দেই ঠেকেচি দিব লাগিব একদম আজি দেখাই দিব লাগিব যে নাৰী শক্তি পাৱাৰ কিমান পাৱাৰ কিমান আজি কিন্তু নেৰিছো দেই আজিতো ময়ো নেৰিছো আৰু নেৰুৱেই আৰু কি নেৰিছে আজি আমাৰ বাবে এটা বিশেষ দিন বিৰোধী দলৰ পৰা বৰা বাইদেউ আজি আমাৰ দল যোগদান কৰিছে সেইবাবে মই বাইদেউক মানে সম্বৰ্ধনা জনাব বিচাৰিছোঁ বাইদেউ বাইদেউ এতিয়া ৰাইজক দুষাৰমান কওক আপুনি কিবা এটা হয় যদিও মই বিৰোধী দলত আছিলোঁ মই অতি সুখী যে মই আজি এই গেৰুৱা দলত আহি জইন কৰিছোঁ বিৰোধী দলত অতি উন্নয়ন নোহোৱাৰ বাবে আজি এই দলটোত মই যোগদান কৰিলোঁ আৰু যোগদান কৰি মই বহুত সুখী আৰু আশা কৰিলোঁ আপোনালোকে মোক মৰম চেনেহেৰে আদৰি ল'ব ধন্যবাদ মানে বাইদেউ মই আপোনাৰ আগতে কৈছোঁৱেই মই আপোনাৰ মানে বিগ ফেন আৰু আপোনাৰ পাৰ্চনেলিটি আৰু আপুনি মানে গেৰুৱা দলত অহাৰ পৰা মানে বৰ ধুনীয়া বেছি হৈ গৈছে ধুনীয়া বৰুৱা যে কি কয় একে জিলিকি গৈছে আগতকৈ বেছি বিৰাট ভাল লাগিল বিৰাট ভাল লাগিল আপোনাৰ একদম মানে অৱস্থাটো দেখি আপোনাৰ নদন বদন গাড়ীয়ে ঘূৰাই চিকিউৰিটিয়ে টিকিউৰিটি বিৰাট ভাল লাগিছে বাইদেউ
এনেকে কই থাকিলে আর আপনার মানুজনী আর কিবা বেলেগে ভাবিব এ ভাবক ভাবক তাই যেভাবে ভাবি থাকক মই কিন্তু আপনার লগতহে আছো দেই আপনি জুনটু দলতে না থাকক আর মই আছো আর আপনার লগত রাম বড়ুয়া কি সে কয় আর না না একদম সঁচা কথা আপনি মোর মানে ফেভারিট পার্সোনালিটি মই আগতেও কইছো বিহাত ভাল লাগিল আপনার মানে মোর ঘরলে যাবই মন না যায় বুঝছেনে বিশ্রাম হয় ও বাইদেউ সোমাই আহিল আর ও বাইদেউ আছে না ঘর বজার বিরোধী দলের মানুষ জানিম আপনার কথা মানুষ তো ঠিক নেদেখি আর দে বিরোধী পার্টির ঘর কেউ যাব লাগে হে বহুত বাজার করলে ন বজাৰ বেগটো কি গাড়ীত থৈলে নেকি বজাৰ মানে আজি বজাৰ বহাই নাই অ তাকেতো মানে এই দুই এটা দোকানী আছে এনে ভাল নহয় বস্তু বিলাক অ তাকে লিলো তাকে হেৰি এই চাহ কাপ কৰা কি যোৱা ভাগৰ লাগিছে হ কিয় বাইৰে খোৱাই পঠোৱা নাই বাই বাইৰ মানে কিয় তোমাৰ হে বৰা বাইদেউ বৰা বাইদেউ তাত মই কেতিয়া কৈছো কেতিয়া কৈছো মিছা কথা কিয় কয় হে আপুনি হা আমার হে দলৰ বাহিৰৰ হে বেলেগ দলৰ মানুহৰ ঘৰ আপুনি কিয় যাব হে এ হব আৰু দিয়া তেনে গম পাইছা যেতিয়া কৈয়ে দিও আৰু অ মই গৈছো যাব কিয় আপুনি গৈছে কিয় উহ ৰাম যাব কিয় বোলে মই কিয় নাযাম তাত কিয় যাব মই কিয় নাযাম তোমাৰ কি ডাল আছে তোমাৰ কি ডাল আছে এতিয়া বৰানী বাইদেউ বৰানী বাইদেউ এতিয়া সেই গেৰুৱা দলত যোৱাৰ পিছৰ পৰা কি নাই এতিয়া হে গাড়ী আছে আৰু বৰানী বাইদেউটো চেহেৰাটো আগৰ পৰাই ধুনীয়া এতিয়া আৰু ধুনীয়া হৈ গৈছে স্কিনত গ্ল' আহি গৈছে তোমাৰ এতিয়া চব ফাপৰে ধৰি আছে বাইদেউৰ এতিয়া গাড়ী হ'ল নতুন নতুন ভাল ভাল গাড়ী হ'ল এটা ছিকিউৰিটি পাইছে তোমাৰ ক'ত ছিকিউৰিটি চাকৰ এটাও নাই মইহে চব কাম কৰিব লাগে তোমাৰ কি ডাল আছে আৰু শুনা তুমি সেইটো দলত গ'লে যোৱা নহ'লে তোমাৰ একোৱেই নাথাকিব আৰু তোমাৰ অৱস্থাটো কি হৈছে জানা এই যে বজাৰত মানে একেবাৰে শেষত যে ধৰা সেই বেঙেনা এটা লাষ্টত থাকে বা গাজৰ এটা গেলা গাজৰ এটা থাকে যে এই তোমাৰ দলত সেইটো তুমি হৈ আছাগৈ এতিয়া আপুনি যদি দল সলায় মই আপোনাক মানুহজনকে সলনি কৰি দিম